করোনার নতুন ভেরিয়েন্টে বিপদ মাতিছে বিশ্ববাসীলৈ। ডেল্টাতকৈ পঞ্চাশ গুণ মারাত্মক কোভিডৰ নতুন ভেরিয়েন্ট। ভেকচিন বুস্টাৰ ডোজ সকলো বিফল এই ভেরিয়েন্টৰ সন্মুখত বিশ্বত সন্ধান পোৱা গৈছে করোনার নতুন ভেরিয়েন্টৰ। দক্ষিণ আফ্রিকাত সন্ধান পোৱা গৈছে কোভিড-19ৰ এই নতুন ভেরিয়েন্টক, আৰু যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে বিশ্ব স্বাস্থ্য সংস্থা। করোনার এই নতুন ভেরিয়েন্ট B11529ক অমিক্রন নামেৰে নামাকৰণ WHOৰ। বিশ্ব স্বাস্থ্য সংস্থাৰ বিবৃতি মতে এই ভাইৰাছৰ প্ৰাথমিক গৱেষণাত ভাইৰাছটো বহুবাৰ মিউটেট হোৱা দেখা গৈছে, অৰ্থাৎ বিৱৰ্তন ঘটি ই আৰু অধিক সংক্ৰামক হৈ পৰিছে। আন ভেৰিয়েণ্টৰ তুলনাত অধিক দ্ৰুতভাৱে সংক্ৰমণ ঘটাব পাৰে নতুন কৰোনা B11529 ভেৰিয়েণ্টে। বাৰে বাৰে সংক্ৰমিত কৰাৰো আশংকা আছে। বিশ্ব স্বাস্থ্য সংস্থাৰ টেকনিকেল এডভাইজৰী বৈঠকত নতুন ভেৰিয়েণ্টৰ চৰিত্ৰগত দিশৰ ওপৰত আলোচনা কৰা হয়। Today, WHO's Technical Advisory Group on Virus Evolution met to discuss the variant B11529, to discuss what we understand about this variant and if it should be classified as a variant of interest or a variant of concern. Based upon the information that we have, particularly from South Africa, they have advised WHO that this variant should be classified as a variant of concern. So today, we are announcing B11529 as a variant of concern named Omicron. So Omicron B11529 is named as a variant of concern because it has some concerning properties. This variant has a large number of mutations, and some of these mutations have some worrying characteristics. Right now, there are many studies that are underway. There's a lot of work that is ongoing in South Africa and in other countries to better characterize the variant itself in terms of transmissibility, in terms of severity, and any impact on our countermeasures like the use of diagnostics, therapeutics, or vaccines. ক্ষিপ্ৰতাৰে ইয়াৰ জিনগত পৰিৱৰ্তন ঘটোৱা প্ৰৱণতাৰ বাবে চিন্তিত গৱেষকসকল। বিশেষজ্ঞৰ মতে 25 বছৰৰ তলৰ লোক অমিক্ৰনৰ দ্বাৰা সংক্ৰমিত হোৱাৰ আশংকা অধিক। দক্ষিণ আফ্ৰিকা, বটছোৱানা, বেলজিয়াম, হংকং, ইজৰাইলত অমিক্ৰনৰ সংক্ৰমণ অব্যাহত আছে। জিম্বাবৱে, মোজাম্বিক, নামিবিয়া, ইছৱাটিনি, লেছথোটো হৈছে অমিক্ৰনৰ সংক্ৰমণ। ইতিমধ্যে এই ভাইৰাছৰ আতংক আৰম্ভ হৈছে আফ্ৰিকা, ইউৰোপ, এছিয়া মহাদেশৰ কেইবাখনো দেশত। ইয়াৰ পাছতেই সতৰ্কতা জাৰি কৰা হৈছে ভাৰততো। শনিবাৰে স্বাস্থ্য বিভাগৰ উচ্চপদস্থ বিষয়াৰ সৈতে বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই বৈঠকত কৰোনাৰ শেহতীয়া স্থিতি সম্পৰ্কে পৰ্যালোচনা কৰা হয়। এতিয়ালৈকে ভাৰতত অমিক্ৰনৰ সংক্ৰমণ ধৰা পৰা নাই যদিও লোৱা হৈছে যাৱতীয় ব্যৱস্থা। ৰাজ্য চৰকাৰসমূহক অমিক্ৰন সংক্ৰমণ ধৰা পৰা দেশসমূহৰ পৰা অহা যাত্ৰীক পৰীক্ষা কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰই। উল্লেখ্য, যোৱা 9 নৱেম্বৰত দক্ষিণ আফ্ৰিকাত অমিক্ৰনৰ প্ৰথমটো সংক্ৰমণ ধৰা পৰিছিল। ইয়াৰ পাছতেই বিশ্বজুৰি কেইবাখনো দেশে লৈছে সতৰ্কতামূলক ব্যৱস্থা। দক্ষিণ আফ্ৰিকাৰ পৰা নাগৰিকৰ ভ্ৰমণত নিষেধাজ্ঞা জাৰি কৰিছে কেইবাখনো দেশে। আমেৰিকা, ৰাছিয়া, কানাডা, ছৌদি আৰৱ, চাইপ্ৰাছে জাৰি কৰিছে নিষেধাজ্ঞা। ইউৰোপীয়ান ইউনিয়নেও দক্ষিণ আফ্ৰিকাৰ পৰা অহা নাগৰিকৰ ভ্ৰমণত জাৰি কৰিছে নিষেধাজ্ঞা। কৰোনাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ সংক্ৰমণ দেখা দিয়াৰ লগে লগে বিশ্বত পুনৰ এবাৰ কৰোনা অতিমাৰীয়ে ভয়াৱহ ৰূপ লোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।